কেনে নিৰ্লজ্জ ক্ষমা ভিক্ষা हमें माफी चाहिए आपका हमारे तरफ से गलती हो गई है নীলাজ দুৰ্নীতিবাজৰ অকপট স্বীকাৰোক্তি हमारा जो भी कॉन्ट्रैक्टर है वो गलत किया है अच्छा नहीं किया है हम इसको ठीक करेंगे শিৱসাগৰত 4 লেনযুক্ত পথৰ দুৰৱস্থাই জিয়াটো ভুগাইছে জনসাধাৰণক 398 কোটি টকাৰে পথটো নিৰ্মাণৰ লক্ষ্য GDCL উপঠিকাদাৰী প্ৰতিষ্ঠান VSDয়ে লুণ্ঠন চলাই পলনৰ চেষ্টা জৰাজীৰ্ণ বিধ্বস্ত ৰূপ লোৱা পথছোৱাৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠান GDCLৰ পলায়নৰ চেষ্টাত ক্ষুব্ধ সকলো গাড়ীতে আগুৰি ধৰিলে বিষয়াক हमें माफी चाहिए आपका हमारे तरफ से गलती हो गई है हमारा जो भी कॉन्ट्रैक्टर है वो गलत किया है अच्छा नहीं किया है हम इसको ठीक करेंगे 7 डेज में हो जाएगा National Highway and Infrastructure Development Corporation Limited সমুকৈ NHIDCLৰ নেগেটিভ লিষ্টৰ GDCL আৰু VSDৰ কাম নকৰাকৈ পলায়নৰ চেষ্টা কাম নকৰাকৈ 25 কোটিৰ অতিৰিক্ত বিল সৰকাই পলায়ন GDCL আৰু VSDৰ শিৱসাগৰৰ জাজিৰ পৰা ডিমৌলৈ 44 কিলোমিটাৰ পথ নিৰ্মাণত GDCL আৰু VSDয়ে চলাই গ'ল অবাধ লুণ্ঠন CNG অৰ্থাৎ ক্লিয়াৰিং এণ্ড গ্ৰাবিং নকৰাকৈ মাটি পেলোৱাৰ ফলত পথটোৰ ভৱিষ্যতক লৈ নামি আহিছে অনিশ্চয়তা পথটোৰ সাবগ্ৰেড GSB WMM DBM VUP ৰিপেনেলৰ নামত GDCL VSDৰ ভয়াবহ লুণ্ঠন উল্লেখ্য যে 44 কিলোমিটাৰ পথছোৱাত আছে 491 পৰা 535 নম্বৰলৈকে 44টা চেইনেজ ইয়াৰে অধিক সংখ্যক চেইনেজতে নিৰ্মাণত গুৰুত্বৰ বিসংগতি 324 327 আৰু 502 চেইনেজত সবাতোকৈ ভয়াবহ লুণ্ঠন VSD আৰু GDCLৰ NHIDCLৰ একাংশ বিষয়াৰে মিলি VSDৰ সঞ্চালক সঞ্জয় চৌধুৰীয়ে কোটি কোটি টকা লুণ্ঠন কৰি পলায়ন কৰে লুণ্ঠনৰ এই ঘটনাক তীব্ৰ ধিক্কাৰ শিৱসাগৰবাসীৰ 398 কোটি টকা আৰু এতিয়া এটো 271 কোটি টকালৈ আহিছে মাজত যে এই পইচাটো হেৰালে যোৱা এই এটা বছৰত দুটা বছৰত তো সেই পইচাটো কলৈ গ'ল কামটো কি হ'ল ইয়াত পথটো এনে এটা অৱস্থাত পৰিণত হৈছে যে আজি দৈনিক দুৰ্ঘটনা সংঘটিত হৈছে তাৰ মানে চৰকাৰখনে এই পথটো মানুহক মাৰিবৰ কাৰণে দুৰ্ঘটনা ঘটাবৰ কাৰণে তেওঁলোকে এনে ধৰণ ৰাখিছে নেকি শিৱসাগৰৰ জাজিৰ পৰা ডিমৌলৈকে যি পথছোৱা এই পথছোৱা যিদৰে মানে আচলতে সম্পূৰ্ণৰূপে বেয়া হৈ গৈছে বা সম্পূৰ্ণৰূপে মানে শেষ হৈ গৈছে এই ক্ষেত্ৰত কিন্তু অসম চৰকাৰে হওক বা NHIDCLৰ কৰ্তৃপক্ষই হওক কোনো ধৰণৰ ভূমিকা আমি লোৱাত পৰিলক্ষিত কৰা নাই কিন্তু কথাটো কি এই কোম্পানীবিলাকক ধাৰণাত্মক কৰাত পোনপটীয়াকৈ সহায় কৰা বিষয় কৰ্মচাৰীৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই গতিকে কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰৰ লগতে জনপ্ৰতিনিধিসকলৰ যদি সদিচ্ছা আছে এই বিষয়টো সন্দৰ্ভত তেতিয়াহ'লে আমি এটা কথা কৈ বিচাৰিছোঁ স্বচ্ছ শাসনৰ কথা কোৱা এই চৰকাৰখনে অতি শীঘ্ৰে CBI তদন্ত আওতাত আনিব লাগে বুলি আমি ভাবোঁ ৰাইজৰ দাবী লুণ্ঠনকাৰীক দিয়ক দৃষ্টান্তমূলক শাস্তি ৰাইজৰ দাবী NHIDCL কৰ্তৃপক্ষই পুনৰ নিবিদা আহ্বানেৰে ঘাইপথটো কৰি তোলক ব্যৱহাৰৰ উপযোগী ভিডিঅ' জাৰ্নেলিষ্ট বাহাৰ আশিকৰ সহযোগত শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডা ৰিপৰ্ট প্ৰাগ নিউজ